আজি আপোনালোকক মই চেলাপৰা গাঁৱত কেনেকৈ বানপানী হৈছে দেখাবলৈ চেষ্টা কৰিম। এইটো ৰাস্তা, এইটো আলি ভঙা, মানে ফাষ্ট ফাষ্ট দেখাই আছোঁ অলপ অলপকৈ, পিছত আৰু ভিডিঅ'খিনি দেখাই আছোঁ মই। এনেকৈ ভাঙিছে, এই ঘৰবিলাক ডুবি গৈছে এনেকৈ। এতিয়া মই ঘৰৰ পৰা ওলাইছোঁ, আপোনালোকে চাই থাকিব, মই দেখাই আছোঁ আজি ক'ত ক'ত কি কি ভাঙিছে। বেছিকৈ নেদেখালে অলপ অলপ দেখাব পাৰিম, ইমান আৰু মানে পানী পৰি আছে, মানে পানী ছাৰাই নাই, মানে বৰষুণটো মানে এৰাই নাই, সেইটো কাৰণে আৰু। এইটো আমাৰ ঘৰৰ মানে পিছপিনে এটা ঝৰ্ণা আছে, একদম ঝৰ্ণাটো ডুবি একদম আলিৰ ওপৰেদি মানে পানী গৈছে, দেখাই নাপায়। অলপমান চাফা কৰিব খুজি আছোঁ, হা চাই থাকিব। এ আহিছে আহিছে, না না না, ব্ৰাইট ব্ৰাইট, নো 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 নো, কালাৰ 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 আপকে, এই অলপমান আহিছে আৰু, মাত্ৰ ডুবিব আৰু, আলি উঠছে আৰু। তো এইটো আমাৰ ঘৰৰ পিছপিনে, তো কিবা আমি যাওঁ, পাঁচদিন ছয়দিন পানী পৰা ইমান ধেমালি, পানী দেখাই নাপায়। এইবাৰ এই যে আলি ভাঙা চাবা আহিলোঁ আমি, পুৰা ডাঙৰকৈ ভাঙিছে ই আলিটো একদম, বাৰে আজি এইবাৰ নহয় দুবাৰ নহয়, আজি 18 বাৰ মানে ভাঙিলে নেকি, খালি ইদিয়ে ভাঙে মানে পাৰ্টনাৰবিলাক আছে, ইমান ডাঙৰ ভাঙিছে চাহ, একদম পাহাৰৰ পৰা একদম ঢাক ঢাককৈ পানী লাগি গৈছে একদম ইদি। তাৰপিছত ইদি এটা হেৰি আছে আৰু, আহিব নোৱাৰে আৰু সিহঁতে এতিয়া আৰু একদম দুইজনৰ কাৰণে। চাৰিওফালে পাহাৰ, সেইকাৰণে পানীবিলাক আহিলে একে ঢাকৰাই আহি যায় তাৰমানে। কিবা কৰি আছো ভাবি শুনাব নাযায়, দেখাব লাগে বুলি কৈ আছো। এইটো আমাৰ কালভাৰ, কালভাৰটো ডুবিব আৰু আৰু মোটামুটি 5-6 মিনিট লাগিব পানীতে ডুবিব। আৰু যদি এনেকৈ পানী পৰে আৰু একদম যাব আৰু তাৰমানে, এনেকুৱা পানী আজি বাবা, এইটো এলা পানী ধৰিব মোটামুটি 2 ঘণ্টামান লাগিব, 3 ঘণ্টামান। আৰু এইবাৰ আমি বেলেগত আহোঁ, আলিটো ভাঙে আৰু, যাব যাব যাইয়ে আছে। এই যে ঘৰবিলাক কেনেকৈ ডুবিছে, ৰাতিতে মানে ডুবিছে এইবিলাক, তো মই ৰাতিপুৱাতে আহিলোঁ। এনেকৈ ঘৰবিলাক, এইটোতো সামান্য আৰু আছে, আৰু দেখুৱাবলৈ চেষ্টা কৰিম, মানে বহুতেই পানী আজি একদম পানী। এই যে স্কুল ঘৰবিলাক ডুবিছে আজি ৰাতি পুৰা পুম, আছে মানুহ 3-4 মান, তাতে যাম ৰ। আহি আছে, ইমান আৰু পানী পৰিব লাগে না পাহাৰত, এইটো মানে অসম মেঘালয় সীমান্ত এলেকা হয় ন, সেইটো কাৰণে একদম পানীবিলাক মাৰি, এই যে একদম পাকা ৰাস্তাৰ পানী কেনেকৈ পৰি গৈছে, একদম অৱস্থা বেয়া, পাকা ৰাস্তা নহয় আৰু এতিয়া। আৰে এইফালে এটা কালভাৰ আছে, দেখা অলপ অলপ হৈ পাই আছে, এনেকুৱা পানী পানী, মাছবিলাক পুখুৰীৰ মাছবিলাক একদম চব শেষ, অৱস্থাটো বেয়াই। সেই কালভাৰ এটা ভাঙিব আৰু বোধহয়, যাবই আৰু এতিয়া, পুৰা যাব এতিয়া,
ইটা ভাঙিলে দেখুন আমার আধা গাঁও একে যাবাই না চলে বাইক চাইক চলবাই না কি হব এনে ইন্টারনেট নাপায় তাও কারেন্ট নাই